নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা নতুন নটিচ আহিছে যি PG এডমিশ্যনৰ কাৰণে বহুতেই সুধি আছিলে MA M.Sc M.Com M.Tech আৰু আদাৰ্ছ প্ৰগ্ৰেমৰ কাৰণে কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব সেইটো তোমালোকক দেখাই দিওঁ সো চাই থাকিবা চেনেল যদি নতুনকৈ ভিজিট কৰিছা তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু এখন নটিচ হয় যিখন ফাৰ্ষ্ট ছেমিষ্টাৰ অফ 5th ইয়াৰ ইণ্টিগ্ৰেটেড M.Com কাৰণে হয় 2021-22 কাৰণে ইয়াৰ কাৰণে যেটো অনলাইন এডমিশ্যনটো ষ্টাৰ্ট হ'ব 4 আগষ্টৰ পৰা 14 আগষ্টৰ ভিতৰত হ'ব আৰু ইয়াৰ কাৰণে তোমালোকে guwahati.ac.in ভিজিট কৰিব লাগিব আৰু যদি তোমালোকে ষ্টেপ বাই ষ্টেপ চাব বিচৰা তেন্তে এটা কমেন্ট কৰিব নাপাহৰিবা আৰু এখন হৈছে MA M.Sc M.Com M.Tech M Library Science and Other Programs কাৰণে হয় ইয়াৰ কাৰণে যেটো অনলাইন এডমিশ্যন পৰ্টেলটো যেটো ষ্টাৰ্ট হ'ব 6 আগষ্টৰ পৰা ষ্টাৰ্ট হ'ব সন্ধিয়া 5 বজাৰ পৰা আৰু ইয়াৰ কাৰণে যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া ৰিজাৰ্ভেশ্যন পেটাৰ্ন প্ৰসেছ সেইখিনি যদি তোমালোকে বিচৰা তেন্তে মই নেক্সট ভিডিঅ'ত ফুললি এক্সপ্লেইন কৰি দিবলৈ চেষ্টা কৰিম আৰু অধিক জানিবলৈ তোমালোকে guwahati.ac.in ভিজিট কৰিলে হৈ যাব তাতো তোমালোকে পাই যাবা হোষ্টেল এণ্ড আদাৰ ফেচিলিটিজ কাৰণে যদি তোমালোকে সকলোবিলাক বিচৰা তেন্তে কমেন্ট কৰিবা যে এটা ভিডিঅ'ত মই ফুললি কৈ দিম সকলোবিলাক কি লাগিব ফিজ ষ্ট্ৰাকচাৰ কি হয় বা এডমিশ্যন প্ৰচিডিউৰটো কি হয় বা ৰিজাৰ্ভেশ্যন পেটাৰ্ন প্ৰচিডিউৰ সকলোবিলাক কৈ দিম সো ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবা ডিব্ৰুগড় ইউনিভাৰ্চিটি যদি এনেকুৱা PG এডমিশ্যন বিচৰা তেন্তে কমেন্ট কৰিব নাপাহৰিবা ইমানেই ধন্যবাদ